আসসালামু আলাইকুম, মই রুলিয়া আহমেদ। রুলিয়া আহমেদ কুকিং ব্লগ লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ ব্লগ মই ইয়াৰ পৰা আৰম্ভ কৰিলোঁ। আজি আমাৰ নিৰামিষ ৰাতিপুৱা, তো আলু ভাজা, দালি আৰু এই যিখন পাত দেখাইছোঁ এই পাতৰ চব বনাওঁ। তো ৰাতিপুৱাৰ মানে খোৱা, তো আজি আমি দুপৰীয়া ভাত আমাৰ মাহীৰ ঘৰত খাম। মাহীৰ ঘৰত নিমন্ত্ৰণ আছে। ইয়াতে মই কেঁচা জলকীয়া আৰু পিঁয়াজ দিছোঁ কেৰাহীত, আৰু আলু কেইটা দি দিম এতিয়া, আৰু ধনিয়া পাউডাৰ, নিমখ আৰু হালধীয়া পাউডাৰ দি, বাকী একো নিদিওঁ। আজি মানে ভাবিছোঁ আমি দুপৰীয়া ভাতটো মাহীৰ ঘৰত খাম, সেইকাৰণে মই ৰাতিপুৱা এনেই কিবা কিবি বনাইছোঁ। আৰু ৰুলিয়া আহমেদ কুকিং ব্লগ যিবিলাকে চায় সিহঁতৰ কাৰণে বহুত ধন্যবাদ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো প্ৰেছ কৰি অন কৰিব। এতিয়া মই বনাইছোঁ দালি। দালিত বিলাহী দিছোঁ, আৰু সেই ইয়াতে মই সেই পাতাত পেষ্ট বনাই লৈছোঁ। আৰু ইয়াতে দিছোঁ পিঁয়াজ, কেঁচা জলকীয়া আৰু দালিৰ পেষ্ট দিছোঁ, আৰু চাউলৰ গুড়ি দিছোঁ, আৰু হালধীয়া পাউডাৰ দিছোঁ, ধনিয়া পাউডাৰ দিছোঁ, 2 চামচ বেচন দিছোঁ, আৰু দিছোঁ আদা নহৰুৰ পেষ্ট। এতিয়া মই এইটো ভালকৈ সানি ল'ম চামুচি দি, আৰু পিঁয়াজ মই অলপ গোটা গোটা ৰাখিছোঁ। এতিয়া ভালকৈ সানি হাতে দি অলপ গোল গোলকৈ এইটো লাডুৰ নিচিনাই বনাই ল'ম। আৰু অলপমান শুকান জলকীয়া পাউডাৰ দিছোঁ। এই চপটো অলপ জ্বলা হ'লে ভাল লাগে খাই দালিৰ লগত, সেইকাৰণে অলপমান শুকান জলকীয়া পাউডাৰ দিছোঁ। আৰু গোল গোলকৈ এনেকৈ লাডুৰ নিচিনা বনাম, আৰু তাৰ ওপৰেদি শুকান চাউলৰ গুড়ি দি দিম ওপৰেদি। আৰু মই ইয়াতে এটা টাৱা বহাইছোঁ, টাৱাত এটা এটাকৈ মই দি দিছোঁ, আৰু গেছটো একদম কমাই দিছোঁ। চবটো একদম ক'লা হ'ব কালাৰটো। আমি একদম গাঁৱৰ ভিতৰত আহিছোঁ, ডাঙৰ বিশাল পথাৰ, একদম গাঁৱৰ ভিতৰত আহিছোঁ আমি।
আহিলো হাউলিত এইখন দোকানো সলিজনি এইখন দোকানৰ পৰা অলপ শপিং করিলে এনে কিবা কিবি আমি হাউলিৰ পৰা আহি এতিয়া আমি পাব বিচ কলেজ অলপ পিছত আমি ঘৰ পাম। মোৰ ব্লগ মই ইমানতে শেষ কৰিলোঁ। আল্লাহ হাফিজ।